হয়, আজি কাতি বিহু। কৃষকসকলৰ যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰি আজি কাতি বিহু দিনা নিজৰ খেতি পথাৰত জ্বলোৱা হয় এগছি বন্তি আৰু আদৰা হয় লক্ষ্মী। কিন্তু তাৰ বিপৰীতে মৰঙীৰ প্ৰায় 20খনৰ অধিক গাঁৱৰ কৃষকসকলে এতিয়া হুমুনিয়া কাঢ়িবলগীয়া হৈছে, কাৰণ তেওঁলোকে কাতি বিহুৰ দিনটোত এগছি বন্তি জ্বলাবলৈ, এমুঠি লক্ষ্মী ঘৰলৈ আনিবলৈ তেওঁলোকে নাপায়। কাৰণ চন পৰি ৰৈছে প্ৰায় 10খনৰ অধিক গাঁৱৰ 10,000ৰ অধিক কৃষিভূমি। ইয়াৰ মূল কাৰণ হ'ল এজাক বন্যহস্তি। এই সমগ্ৰ অঞ্চলটো দীৰ্ঘদিন ধৰি বন্যহস্তিয়ে উপদ্ৰৱ চলাই আহিছে, যাৰ ফলত কৃষকসকলে এতিয়া যিসমূহ তেওঁলোকে বছৰটোৰ বাবে যিসমূহ শালি ধানৰ খেতি কৰে সেই খেতি এৰি দিছে কৰিবলৈ। মোৰ কেমেৰা সতীৰ্থক প্ৰথমে মই দেখুৱাব কাৰণ যিহেতু মই এই মুহূৰ্তত ঢলাগাঁৱত উপস্থিত আছোঁ। ঢলাগাঁৱৰ মই এটা দৃশ্য দেখুৱাম কিদৰে হাজাৰ হাজাৰ কৃষিভূমি এতিয়া গৰু চৰণীয়া পথাৰলৈ পৰ্যবেক্ষিত হৈছে আৰু ইয়াৰ মূল কাৰণ হৈছে বন্যহস্তি। আৰু কাতি বিহুৰ দিনটোত কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া হৈছে, কাৰণ তেওঁলোকে পৰম্পৰাগতভাৱে যি খেতি পথাৰত এগছি বন্তি জ্বলা হয় সেই বন্তি জ্বলাবলৈ ইয়াত এডৰা ধাননি পথাৰ নাই, এমুঠি লক্ষ্মী ঘৰলৈ আদৰি নিবলৈ ইয়াত নাই। কাৰণ এইসমূহ পথাৰ এতিয়া বছৰ বছৰ ধৰি চন পৰি ৰৈছে আৰু ইয়াৰ মূলতে যিহেতু বন্যহস্তি আৰু বন্যহস্তিৰ উপদ্ৰৱত এই অঞ্চলৰ লোকসকলে ত্ৰাহি মধুসূদন সোঁৱৰিবলগীয়া হৈছে। কাৰণ প্ৰতিদিনাই যাক যাক বন্যহস্তি বনাঞ্চলৰ পৰা ওলাই আহি জনাঞ্চলত ত্ৰাসৰ সৃষ্টি কৰে, যিসমূহ কৃষকে মূৰৰ ঘাম মাটিত পেলাই যিসমূহ শালি ধানৰ খেতি কৰে সেই খেতিসমূহ খাই প্ৰতি বছৰে অনিষ্ট কৰে, আৰু যাৰ বাবেই কৃষকসকলে এতিয়া খেতি কৰিবলৈ এৰি দিছে। আৰু যিহেতু মোৰ লগত এই মুহূৰ্তত বহুকেইজন কৃষক আছে, মই পোনে পোনে তেওঁলোকৰ পৰাই জানিব বিচাৰিম সমগ্ৰ কথা কি ক'ব। এই দেখিছোঁ ইয়াতে শ শ ভূমি, যিহেতু আজি কাতি বিহুৰ কাতি বিহুৰ দিনা দেখা পোৱা গৈছে শ শ কৃষিভূমি চন পৰি ৰৈছে, এডৰা এমুঠি ধান নাই ইয়াত, কিয় এনেকুৱা? হয়, আজি এই কঙালী বিহুৰ দিনাই আজি আমাৰ বৃহত্তৰ মৰঙী অঞ্চলৰ প্ৰায় 10,000 একৰ মাটিত আজি কেইবাবছৰ পৰা ধৰি প্ৰায় 5 বছৰ ধৰি কৃষকসকলে এমুঠি ধান ঘৰলৈ নিব পৰা নাই। ইতিমধ্যে আজি যোৱা বছৰৰ পৰা কৃষকসকলে এজাক এটা বৃহৎ বনৰীয়া হাতীজাকৰ উপদ্ৰৱত ত্ৰাহি মদুন খুদিছিল, গতিকে তেওঁলোকে খেতি কৰিব এৰি দিলে। আজি আমি খেতিয়ক হিচাপে আমি আজি এই কাতি বিহুৰ দিনা লক্ষ্মীক আদৰিবলৈ মানুহৰ এমুঠি ধান নাই, গতিকে এইটো খুব পৰিতাপৰ বিষয় হৈছে। বনৰীয়া হাতীজাকৰ উপদ্ৰৱত আজি প্ৰায় মৰঙী, ঢলাগাঁও, ঢলা কছাৰী, শ'লমাৰী, পানীকৰা, মিৰি পথাৰ, 2 নং কৈৱৰ্ত, 3 নং কৈৱৰ্ত, তেলিয়াগাঁও আদি অঞ্চলৰ কৃষকসকলে আজি 4-5 বছৰে ধান খেতি কৰিবলৈ এৰি দিলে একমাত্ৰ বনৰীয়া হাতীৰ উপদ্ৰৱৰ কাৰণে। আজি খুব দুখৰ বিষয়, আজি এই কাতি বিহুৰ দিনা এমুঠি লক্ষ্মীক আদৰিবলৈ আজি ৰাইজৰ পথাৰত এমুঠিও ধান পাবলৈ নাই, সেইটো দুখৰ কথা। হয়, নিশ্চয়কৈ কাতি বিহুৰ দিনটোত এইসকল কৃষকে মূৰে কপালে হাত দিবলগীয়া হৈছে, কাৰণ এগছি বন্তি জ্বলাবলৈ তেওঁলোকৰ এডৰা ধাননি পথাৰ নাই। মোৰ লগত আৰু একাংশ কৃষক আছে, মই জানিব বিচাৰিম কিয় এই অৱস্থা হ'ল দাদা। এতিয়া এই হাতীৰ কাৰণেতো এনেকুৱা অৱস্থা এনেকুৱা হৈছে। এতিয়া হাতী কালিও আহিছে, আহিয়ে আছে প্ৰায়। এতিয়া হাতীৰ কাৰণে এতিয়া আমাৰ হাতীৰ কাৰণে কোনো উপায় নাইকিয়া হৈ গৈছে। খেতি পথাৰ কৰিবলৈ উপায় নাই নহয় অহাৰ লগে লগে আপোনাৰ হেৰি এই হাতীৰ কাৰণে যাক যাক হাতী আহিব আহি আৰু মানে দিয়াখিনি মানে কাটি লৈ যায়। মই কথা লাগি ধৰে সেইকাৰণে হয়, নিশ্চয়কৈ কৃষকসকলৰ উপায় নোহোৱা হৈছে, কাৰণ আজি কাতি বিহুৰ দিনটোতো এইসমূহ পথাৰ চন পৰি ৰৈছে, য'ত এযোৰ এমুঠি যিহেতু আজি লক্ষ্মী আদৰা হয় লক্ষ্মী আদৰিবলৈ তেওঁলোকৰ পথাৰত এমুঠি ধান নাই। মোৰ লগত এজন যুৱ প্ৰজন্মৰ যুৱক আছে, মই পোনে পোনে জানিব বিচাৰিম। পৰম্পৰাগতভাৱে অসমীয়াই যিহেতু আজি কাতি বিহুৰ দিনটোত বন্তি জ্বলাই পথাৰত লক্ষ্মী আদৰে, কিন্তু সেই ব্যস্ততা তোমালোকৰ নাই? নাই নাই, এতিয়া বনীয়া এই যিমানখিনি আহে এতিয়া আমাৰ ইয়াৰ মাটি যিমানবোৰ মাটি পৰি আছে আজি 6-7 বছৰে আমি খেতি কৰিব পৰা নাই, আৰু নিজৰো মাটি আছে নিজৰো আমি খেতি কৰিব পৰা নাই। ইয়াত মানে চাউলৰ দামো বাঢ়িছে, মানে আজি এনেকুৱা পৰ্যায়ত ই চলি তেনেহ'লে আমাৰ এই যিখিনি খেতি কৰি খায় তেওঁলোকৰ অৱস্থা কি হ'ব মানে মানে ভাবি পোৱা নাই। আৰু মানে বহুত আহিছে মানে হাতী মানে ডেইলি কণ্টিনিউ মানে আপোনালোকৰ মানে প্ৰায় 100
ষাঠি পঞ্চাছ এনেকৈ মানে প্ৰায় আহি থাকে মানে। যোৱাকালিও আহিছে, তাৰ দুদিনমানৰ আগত দুজন হাতী আহি পেলাই একেদিনাখনে সাতটা ঘৰ ভাঙিছে, এখন এখন দোকান ভাঙিছে, মানে উপায় নাইকিয়া, উপায় নাই, উপায় নাই। হয় নিশ্চয়কৈ এইসকল কৃষকে এতিয়া তাহি মধুসূদন কৰিবলগীয়া হৈছে, কাৰণ তেওঁলোকে যি বছৰৰ বাবে যি এমুঠি খালি ধানৰ খেতি কৰে সেই খেতিসমূহ এতিয়া কৰি এৰি বন্যসচীৰ বাবে এৰি কৰিবলৈ এৰি দিবলগীয়া হৈছে। তাৰ সমান্তৰাল হৈ এইসকল কৃষকৰ মাজত যি কাতি বিহুৰ আনন্দ, সেই আনন্দ কিন্তু দেখিবলৈ পোৱা নাই। ইয়াৰ মূল কাৰণেই হ'লগৈ বন্যসচী। আৰু শেহতীয়াকৈ যদি আমি চাওঁ সমগ্ৰ গোলাঘাট জিলাত মৰঙী অঞ্চলটোত প্ৰায় 10,000 অধিক কৃষিভূমি বৰ্তমানে চন পৰি ৰৈছে। তাৰ সমান্তৰালভাৱে প্ৰতিদিনাই যাক যাক বন্যসচী বনাঞ্চলৰ পৰা ওলাই আহি জনাঞ্চলত ত্ৰাসৰ সৃষ্টি কৰে, প্ৰতিদিনাই কোনোবা নহয় কোনোবা এটা অঞ্চলত বন্যসচীয়ে, কেতিয়াবা যদি বন্যসচীয়ে মানুহৰ ঘৰ ভাঙিছে, কেতিয়াবা আকৌ মানুহক আক্ৰমণ কৰিছে। আৰু আমিও বাৰম্বাৰ বাতৰি পৰিৱেশন কৰি আহোঁ হাতী মানুহৰ সংঘাতৰ কথা, কিন্তু এটা কথা ক'ব লাগিব, চৰকাৰখনে বা ৰাজ্যৰ যি ব্যাগুম বন বিভাগে হাতী মানুহৰ সংঘাত ৰোধৰ ক্ষেত্ৰত কিন্তু যেনেদৰে ব্যৱস্থা ল'ব লাগিছিলে তেনেদৰে ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই, আৰু যাৰ বাবে দিনক দিনে অতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই সমগ্ৰ মৰঙী মৌজাটোত এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।